যিখিনি মৰাপাত খেতি আছিলে তেওঁলোকে বহুখিনি কাটি লৈ গ'ল, কিছু সংখ্যক আছিলে, সেইখিনিৰ কাৰণে এসপ্তাহ সময় দিয়া আছে। আজি শনিবাৰ অহা শুকুৰবাৰৰ ভিতৰত তেওঁলোকে আমাৰ স্থানীয় পুলিচৰ নিৰীক্ষণত দিনৰ ভাগতে তেওঁলোকে কাটি লৈ যাব পাৰিব, সেইটো সময় দিয়া হৈছে। আৰু তাত বাদে কোনো ধৰণৰ অশান্তিকৰ অপ্ৰীতিকৰ ঘটনা একো হোৱা নাই। সম্পূৰ্ণভাৱে আমাৰ আৰক্ষী প্ৰশাসন মানে আৰু আমাৰ জিলা প্ৰশাসন সকলোৱে ফায়াৰ টেণ্ডাৰ আছে, এম্বুলেঞ্চ আমি আনিছোঁ। ইতিমধ্যে আমি যিসকল কালিৰ ভিতৰতে যিসকল ইয়াত গৰ্ভৱতী মহিলা আছিলে তেওঁলোকক নিৰাপদ স্থানলৈ, চিকিৎসালয়লৈ স্থানান্তৰ কৰা হৈছে। যিসকল বৃদ্ধ বা অকণমান অসুখীয়া মানুহ আছিলে তেওঁলোকক আমি নিৰাপদ দূৰত্বলৈকে লৈ গৈছোঁ। কোনো ধৰণৰ এতিয়ালৈকে কোনো বাধা আমি পোৱা নাই আৰু সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে সকলোৱে সহযোগ কৰিছে। গোটেই প্ৰক্ৰিয়াটোত কোনো ধৰণৰ বাধা নোহোৱাকৈ এতিয়ালৈকে আমি হেৰি কৰিব পাৰিছোঁ। আমি আশা ৰাখিছোঁ কিছু সময়ৰ ভিতৰতে আমি সমগ্ৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব পাৰিম।